अभी मजा आएगा ना भिड़ो। खत्म, बाय बाय, टाटा, गुड बाय, गया। तो नमस्कार नमस्कार नमस्कार, स्वागत मोर अन्य एटा भिडिओ लै। आज भिडिओ तो नो कि कम बुली कब लगे, आसलते आज तीन खबर एक मानने अफिश जास्ट पाई ही पा लगालग एट खबर, अफिश थकते एट खबर, तार पता खबर घर आए। तो खबरकटा हल मानने बेटा आज बेजी दी लगे, डेढ़ बसिया बेजी तो बेटा आज आज तो माति से तो ताले जा लगे। और एट खबर हल एक अफिशर लगर खे मिली एजेग पार्टी गई तो तालो निमंत्रण तो दी मिली मिली भात एज खाने माति से तो मानु हलो एजन जब लगे तीन जेगा तो कन्फ्यूजन मानने कत जा कत नाओ कारण सब जेगते जो तो सम्भव न लगे কারণ তাত যথেষ্ট লাইন হয়, মই আপোনাক যিমানখিনি পাই দেখাম বাৰু। তো তাকে আৰু চাই লওঁ, তাৰপৰা প্ৰথম গৈ আহি লওঁ, তাৰপিছত ডিচিশ্যনটো লোৱা হ'ব ক'ত যাম বা ক'ত গ'লে ভাল হ'ব বা ক'ত যাম। আৰু মানে কনফিউজ যাওঁতে সেইটোৱে চিন্তা কৰি থাকিব লাগিব। মেডিকেল পৰা বলত গৈ আহি লওঁ প্ৰথম। আৰু তাৰ লগতে কথা এটা কৈ থৈ দিওঁ, আপোনাৰ নতুনকৈ যিসকলে আহিছে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব, তাৰপিছত বনাবলে বা ভিডিও চাই, আৰু যথেষ্ট মানুহে ভিডিও চাই কিন্তু ছাবস্ক্ৰাইবটো নকৰে, প্লিজ পাৰিলে ছাবস্ক্ৰাইবটো কৰি দিব, আপোনালোকৰ আশীৰ্বাদটো যথেষ্ট জৰুৰী, ছাবস্ক্ৰাইবটো কৰি দিব দেই। ঠিক আছে, গৈ লওঁ মেডিকেল এতিয়া। আহি আছো, বা ফুটি পাইছে, এই ভাবিছে ফুৰিবলৈ আহিছোঁ বুলি, কিন্তু বেজীটো দিয়াৰ পিছতে বুজি পাব পিকটো ঘটনাটো কি হ'ব। আহি পালোহি আৰু, তাতে ওচৰতে আছে হস্পিটেলখন, যিহেতু পালোহি। তো এখানে দেখিলে পাইছে সরকারি হসপিটাল, তো ওসলে গই লোক আর আপনার এইফালে লিখা আছে বেয়া বস্তু নেখাবলে আর মুঠতে নেখালে হল আর বেয়া বস্তু দেখবলে পাইছে। ভিতর সুমাই আইসো গোটে আর ওসর পাশে সরবাব কান্দি আছে, এনেক লাইন পাতি সকল বহি আছে, আর সকলবোর বেজি দিবলে আইছে, আর সকল পালিব কান্দিব আর আজ বেজি যেহেতু। তো এই ওসর নীলা হেখন দেখিছে না পৰ্দাখন, ইয়াৰ ভিতৰতে সকলোকে বেজি দিয়া হৈছে। আৰু তো আমিও এতিয়া গৈ থাকোঁ, আৰু আমাৰ টাইম আহিলে আমি দিম গৈ বুলি। আৰু বেজি দিয়াটো হৈ গ'ল, আকৌ লগালগ মাকক অনা ডিউটি, মানে সময়টো 12টা বাজি পাৰ হৈ গ'ল, ভাইটি এইটো 12টা 10 ছুটি দিয়ে, আকৌ মাকক আনি আহোঁ।
আজিকালি অনলাইনো কিবা এটা কৰে আকৌ অনলাইন কৰিব লাগিব, তো ইয়াত টাইম লাগিব যথেষ্ট, তো মাকক আনি লওঁ বাকীখিনি, আকৌ কিন্তু বৌয়ে কৰিলে তো এইখিনি মাকে পাৰিব আৰু এতিয়াৰ পৰা, তো তাইক আনি লওঁ, তো এগ লৈ ল'লো, এগ লৈ এতিয়া দেউতাক দি দিওঁগৈ আৰু বাকীখিনি কাম ইহঁতি কৰি থাকিব লাহে দিয়ে, আৰু মই ইয়াৰ পৰা এতিয়া কি কৰিম ক'ত যাওঁ বুজিবই পৰা নাই, তো তাকে চিন্তাই কৰি আছো, মানে যি হওক নহওক সিহঁতক ঘৰত কাপোৰ কানি সলাই লওঁ, ক'ৰবাত নহওক ক'ৰবাত যাবই লাগিব, তো দুইটা জেগা যোৱাটো চাগে সম্ভৱ নহ'ব, ভাবিছোঁ কেনেকৈ কি পাৰোঁ নেজানো, ক'ত যাওঁ, আৰু য'তে গ'লোঁ য'তে নগ'লোঁ য'ত নেযাওঁ বেয়া নেপাব, এইকেইটা মানে ইমান জেগা যোৱাটো সম্ভৱ নহয়, তাকো পাৰিম এইকেইটা হৈ গ'ল, কোনোবা এটা ৰাতি কোনোবা এটা দিনৰ পৰা হ'লেও এইখিনি একো নাছিলে, যেনেকৈ হ'লেও গ'লোঁ এটা, কিন্তু এটাকে বৰ্তমান নোৱাৰিছোঁ মানে দুটা জেগা দুইটা জেগা যোৱাটো, তো যদি কেনেবাকৈ ভিডিঅ'টো দেখিছে কোনো যাতে বেয়া নেপাব বাৰু দেই, প্ৰব্লেমটো দেখিছে অসুবিধাটো বুজিছে, তো সেয়াই আৰু, তো বেটাক মাকলৈও লগ খুৱাই দিলোঁ আৰু, গ'ল ঘৰত ভাত শাক বনাবলৈ আছে যিহেতু, মই লাহেকৈ ইয়াৰ পৰা ওলাই দিওঁ, গা পা ধুই ফ্ৰেছ হৈ কাপোৰ চাপোৰ পিন্ধি ক'ত যাওঁ চিন্তাটো কৰি লওঁ আৰু, মানে ভাবিয়ে পাৰ পোৱা নাই, ঘৰলৈ গৈ লওঁ, ঠিক আছে, তো ঘৰ আহি পালোহি, এতিয়া সময় হ'ল প্ৰায় 8:30 বাজিলে, তো ফ্ৰেছ চ্ৰেছ হ'বলৈ আছে, সেইখিনি হওঁতে মেলোতে কাপোৰ চাপোৰ পিন্ধোতে প্ৰায় 3:00 বাজিবগৈ, তো চাই লওঁ ফ্ৰেছটো হৈ লওঁ, তাৰপিছত কি কৰোঁ দেখা যাব আৰু, তো ফাইনেলি এটাই ডিচিশ্যন ল'লোঁ, সময় যিহেতু 3:30 বাজি পাৰ হ'ল, তো এতিয়া মই পিকনিক প্লেচত যদি যাওঁ যথেষ্ট টাইম হৈ যাব, কিজানি ইমান টাইম ঘূৰি আহিবলগীয়া হ'ল, তো সেইটো সেইবাবে মানে নাযাওঁ আৰু, এতিয়া পিকনিকলৈ তাকেই ডিচিশ্যনটো লৈছোঁ, এতিয়া বেয়া পাওঁ নেপাব, মোৰ এটা লাডুদা যদি ভিডিঅ'টো আপোনালোকে চাই চৰি, যাব নোৱাৰা বাবে বেয়া নেপাব, অলপ পৰিস্থিতি আৰু জানে দেৰি হ'ল সেইবাবে যাব নোৱাৰিলোঁ, তো এতিয়া আৰু 3:30 বাজিলে যিহেতু লগৰজনো তাতে গৈ আহোঁ, তাতে পাকটো মাৰোঁ, বাকী চবে আছোঁ বুলি এতিয়া কল কৰিছিলে, তো ভাবিছোঁ ইয়াৰ পৰা তালৈ ওলাই দিওঁ আৰু, এতিয়া তো ডিচিশ্যনটো সেইটোৱে লোৱা হ'ল আৰু, লগৰজনৰ সকামত তালৈ যাওঁ, সকলো লগৰবোৰ তাতে আছে, তো বৰ্তমান তাতে যাওঁ পাকটো মাৰিলোঁ, এতিয়া ঘৰৰ পৰা ওলাই দিওঁ আৰু, যিহেতু ওলাই মেলি হ'ল ডাইৰেক্ট ওলাই তাত পাওঁ, তাত চাগে সকলো মই নৰ্মেলি ভিডিঅ' নকৰিম চাগে, যিহেতু কৰা হ'লে মই কালিও কৰিব পাৰিলোঁ হয় বা পুখুৰীও কৰিলোঁ হয়, এনেকুৱা জেগাত কিছুমান বেয়া লাগে আৰু, সেইবাবে নকৰোঁ বুলি ভাবিছোঁ, যদি পাৰোঁ ক'ৰবাত এনেই অকণমান কৰি দেখাই দিম, ঠিক আছে মই এতিয়া তালৈ গৈ লওঁ, তো ফাইনেলি আহি পালোহি, ৰাতি প্ৰায় 12:00 বাজিবলৈ হ'ল, সেয়াই আৰু তাতনো দেখে কি ক'ম, সেইকাৰণে এনেই জাষ্ট ক্লিপ এটা কৰি মেলি দেখাই দিছোঁ, মানে যিমানখিনি আছিলে যি কৰিবলৈ আছিলে সম্পূৰ্ণ কৰি মেলি বাচ্চাত খাই আজৰি হৈ আহিছোঁ আৰু, মানে তো আৰু ইফালে দেখাবলৈ বা ক'বলৈ বেয়া লাগে, মই আগতেই কৈছোঁ, তো সেয়াই আৰু, দেন আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, আৰু কাইলৈ আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ, সেই নতুন ভিডিঅ'টো হ'ব কাইলৈ যাম একচুৱেলি আপোনাৰ ডক্টৰ বেজবৰুৱা চাবলৈ তিনিচুকীয়াত যাম, তো অনলাইন বুকিং কৰা নাই, লাইন পাতি এটা টিকেট কটা মজা এটা আছে ন, তো সেই মজাটো ল'বলৈ কাৰণে কাইলৈ মোৰ অফিচৰ লগৰজন আৰু মই যাম ডক্টৰ বেজবৰুৱা চাবলৈ, তো কেনেকৈ যাওঁ কি কৰোঁ সকলোবোৰ আপোনালোকক দেখাম, তো চাবলৈ নাপাহৰিব কাইলৈ ভিডিঅ'টো, দেন আজি ভিডিঅ'টো আৰু ইমানতে সামৰণি মাৰিলোঁ, কাইলৈ আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ। इसी के साथ आज की मजदूरी यहीं खत्म करते हैं, अगर तुम्हें वीडियो पसंद आई तो लाइक मारो यार, इतना झिला मैं कभी नहीं हूँ अपनी पूरी जिंदगी में जितना इसमें झिला हूँ, मुझे चाहिए ही चाहिए, तो लाइक मारो, और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए, अब मैं भी जा रहा हूँ, मुझे पैसों के पीछे भागना है, बाय।